বাক্সাৰ নাগৰিজুলিত মঙলবাৰে নিশা সংঘটিত হয় এক ভয়াবহ অগ্নিকাণ্ড। নাগৰিজুলি সাপ্তাহিক বজাৰত নিশা জ্বলি উঠে এখন পাইকাৰী মণিহাৰী দোকান। স্থানীয় ৰাইজৰ তৎপৰতাত প্ৰায় ডেৰ ঘণ্টাৰ অন্তত জুই নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হয়। ফলত ভয়াবহ পৰিস্থিতিৰ পৰা ৰক্ষা পৰে ব্যৱসায়িক এলেকাটো। অগ্নিকাণ্ডৰ ফলত মণিহাৰী দোকানখন জ্বলি ভস্মীভূত হয়। ৰঙিয়া আৰু গোৰেশ্বৰৰ পৰা অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। অগ্নিকাণ্ডত প্ৰায় 12 লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে। দোকানখনত নাছিল কোনো বিদ্যুৎ সংযোগ। কোনো দুষ্ট লোকে দোকানখনত অগ্নি সংযোগ কৰিছে নে কি বাবে অগ্নিকাণ্ড সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। তাৰ মণিয়াৰী হোলচেলাৰ দোকান, তো প্ৰায় 1:30 বজাত আমি বম ফুটাৰ দৰে শব্দ পাওঁ কিছুমান গ্লাছৰ মানে বটল চটল তেনেকুৱা। তো অগ্নিসংযোগ হৈ পেলাই গোটেই দোকানখন ভিতৰে ভিতৰে জ্বলি আছিল, আৰু গোটেই দোকানখন জ্বলি থকা সময়ত আমি ফায়াৰ ব্ৰিগেডৰ মানে 101 ফোন মৰাৰ পিছত নলবাৰীৰ পৰা নলবাৰীত লাগিলে গৈ। তো নলবাৰীত লগাৰ পিছত তেওঁলোকে ৰঙিয়ালৈকে ট্ৰেঞ্চফাৰ কৰি দিলে। তাৰপৰা গাড়ী অহাৰ আগে আগে আমি থানাত যোগাযোগ কৰাৰ পিছত থানাৰ জৰিয়তে আমি গোৰেশ্বৰৰ পৰা গাড়ীখন পাওঁ। প্ৰায় 1.5 ঘণ্টামান পিছত গাড়ী আহি পায়, 2:30 বজাত আহি পায়। তো দুখন গাড়ী আগা পিছাকৈ 20 মিনিট আগা পিছাকৈ আহি পাইছে, আৰু বজাৰৰ এলেকাৰ ছাইডটো বন্ধ মানে বচোৱা হৈছে। কাষৰ মানুহৰ ঘৰত চিলিণ্ডাৰ তিনিটা আমি ৰাইজে ধৰি এনেকৈ ছাইড কৰিছে। তো গোটেইখিনি সময় দোকানখন কমপ্লিট অলৰেডি জ্বলি শেষ হৈ গৈছে। আপোনালোকে দেখিছে যে একো নাই আৰু দোকানখন। তো ইয়াত আমি বিচাৰোঁ যে তামোলপুৰ জিলা ঘোষণা হৈছে আৰু তামোলপুৰ সমষ্টিৰ ভিতৰত তামোলপুৰ অঞ্চলৰ বজাৰ এলেকা নাগৰিজুলি বজাৰ কুমাৰীকাটা বজাৰকে ধৰি বিভিন্ন বজাৰ আছে, আৰু সেয়েহে আমি ইয়াত মানে জুই নুমোৱা গাড়ী তামোলপুৰৰ সমষ্টিৰ ভিতৰত এখন জুই নুমোৱা গাড়ী লাগে। আৰু মই এই চাগতে চৰকাৰক আহ্বান জনাওঁ যে জুই নুমোৱা গাড়ী তামোলপুৰৰ এই এলেকাটোৰ ভিতৰত এখন অতি শীঘ্ৰে 2022 চনত যাতে আমি ৰাইজে পাবলৈ সক্ষম হওঁ। এইখিনি 1 লাখ টকাৰ মাল আছিলে, আছিল 12 লাখ টকাৰ মানৰ মাল আছিল। 12 লাখ ক'ত ঘৰ আপোনালোকৰ? ইয়াতে নাগৰিজুলি ভাওৰাগুৰি। ভাওৰাগুৰি কিবা এনেই কিবা সন্দেহ আছে নেকি? কোনোবা লগাই দেৱাৰ নিচিনা সন্দেহ আছে। আমাৰতো দোকানত লাইনো লোৱা নাই, tormented, my heart longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.